Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো তো ক্লাস 6 or chapter number 7 fractions or আমি আজি কৰিম lesson number 7 যোনটো হৈছে making fractions with same fractional units. Okay, তাৰমানে যেতিয়া denominator টো যদি same থাকে তেনেহলে আমি fraction কেনেকা বনাব পাৰো. Okay, যেহেতু এটা ভিডিও সেশন হয় ভিডিওটো আমি চাম আৰু step by step আমি শিকিবলৈ চেষ্টা কৰিম. So আৰম্ভ কৰো. তো ইয়াতে প্ৰবলেমটো দিছে rewrite each fraction with a denominator of 10. তো ইয়াতে আমাক দুটা ফ্ৰেকশন দিছে এটা ফ্ৰেকশন হৈছে আমাৰ 3/5 আৰু আনটো ফ্ৰেকশন হৈছে আমাৰ 7/2 ঠিক আছে 7/2 7 divided by 2 ক 3/5 তো এই দুটা ফ্ৰেকশনৰ যোনটো ডিনমিনেটৰটো আছে এটাৰ ডিনমিনেটৰ হৈছে 5 আৰু আনটোৰ ডিনমিনেটৰ হৈছে 2 তো সেই ডিনমিনেটৰটো আমি বনাব লাগে 10 এতিয়া আমি 10 কেনেকৈ বনাম Rewrite each fraction with a denominator of 10. So we have two fractions, 3/5 and 7/2, and we want to take their denominators of 5 and 2 and change them to be a common denominator of 10. তো আমাৰ ইয়াতে কাম হৈছে ইহঁতৰ যেহেতু different denominator আছে আমি এটা common denominator বনাব লাগিব যোনটো হৈছে 10 common মানে দুইটাৰে denominator same to same. So let's start with 3/5. And we can look at this visually. Here we can use this rectangle to represent a hole, one hole. And to show 3/5 of that hole, we're going to need to divide it into fifths, or 5 equal pieces. So let's do that. We'll try to make these as equal as possible. And so we have 3 pieces, and then finally, there we go. So these should represent 5 equal pieces or fifths. And to show 3/5, we need to shade 3 of those 5 pieces. So 1, 2, 3 of those 5 pieces should be shaded in to show 3/5. এইটো এটা বহুতই সিম্পল কাম হয় আৰু এনেকা আমি ডিটেইলছত বহুতখিনি আগতে কথা পাতিয়ে থৈছো সো 3/5 3/5 ইয়াৰ মিনিংটো কি ইয়াতে যোনটো ডিনমিনেটৰ 5 আছে এই ডিনমিনেটৰ 5 টো এইটোৱে কয় যে আমি এটা যদি ডাঙৰ ৰেক্টেংগল এটা লওঁ ঠিক আছে এই এটা ডাঙৰ ৰেক্টেংগল এটা লৈছো এই ৰেক্টেংগলটোক আমি প্ৰথমতে 5 ইকুৱেল পাৰ্টছত ডিভাইড কৰিব লাগিব ঠিক আছে তো এইটো আমি ডিভাইড কৰি দিওঁ 1 2 3 4 কেলকেনি বেছি ডাঙৰ হৈ গ'ল এইটো আমি অলপ ফিক্স কৰি লওঁ তো আমি ইয়াতে 1 2 3 4 5 পাঁচটা ইকুৱেল পাৰ্টছত আমি ডিভাইড কৰি ললো এতিয়া আমাক যেহেতু কৈছে 3/5 মানে ওপৰৰ পোৰ্শনটো এটি কৈছে যে আমি পাঁচটা ইকুৱেল পাৰ্টছ বা তিনটা পাৰ্টছ আমি সিলেক্ট কৰিব লাগিব তো আমি এটা দুটা আৰু ইফালে তিনটা তো তিনটা পাৰ্ট আমি সিলেক্ট কৰি ললো আৰু এইটোই হৈ যাব আমাৰ 3/5 But we've decided we don't want fifths anymore. Now we want tenths. We want a new denominator of 10. So to change this fraction over here, to change this to be tenths, we need to split each of these fifths in half. We need to double the amount of pieces. So we can do that here. And now, instead of fifths or 5 equal size pieces, we have tenths. We have 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. So we তো এতিয়া আমাৰ কাম কি হৈছে আমাক যেহেতু কৈছে ডিনমিনেটৰটো 10 বনাব লাগে 10 বনাব লাগে তাৰ মিনিংটো এইটোৱে হৈ যায় তাৰ মানে এই ফ্ৰেকশনৰ ইকুইভ্যালেন্ট ফ্ৰেকশনটো কি হ'ব যদি আমি 3/5 লওঁ আমি ইয়াৰ এটা ইকুইভ্যালেন্ট ফ্ৰেকশন উলিয়াব লাগিব such that ইয়াৰ ডিনমিনেটৰটো হৈ যায় 10 এইটোৰ বিষয়টো আমি কৈছো তেনেহলে নিউমাৰেটৰটো কি হ'ব আৰু এইটো বস্তু আমি অলৰেডি ইকুইভ্যালেন্ট ফ্ৰেকশনত কৈ থৈছো যে 3/5 ৰ ইকুইভ্যালেন্ট ফ্ৰেকশনটো কি হ'ব তো হেতু উলাব কাৰণে 5 ৰ লগত আমি কাক মাল্টিপ্লাই কৰিম such that আমি 10 পাই যাও আমি জানো হেতুটো হৈছে 2 সো 5 মাল্টিপ্লাই টু 2 কৰিলে 10 পাই যাও তো তেনেকৈ নিউমাৰেটৰটো আমি ইজিলি পাই যাম সো 3 ক 2 লগত যদি মাল্টিপ্লাই কৰি দিও তেনেহলে আমাৰ যোনটো নতুন নম্বৰ আহিব সো 3 2 is 6 হৈ যাব এন্ড ভিজুৱেলি যদি আমি বুজিবলৈ চেষ্টা কৰো তো ইয়াতে প্ৰথমতে আছে আমাৰ 3/5 তাৰ মানে পাঁচটা ইকুৱেল পাৰ্ট আছিল তাৰ পৰা আমি তিনটা পাৰ্ট লৈলো বাট আমাক এতিয়া লাগিব 6 টেন্সৰ মিনিংটো কি হ'ল তাৰ মানে আমাক এতিয়া 10টা ইকুৱেল পাৰ্টছ লাগিব সো 10টা ইকুৱেল পাৰ্টছ বনাবলৈ কাৰণে আমি কি কৰিম আমাৰ যোনটো অৰিজিনাল
ৰেক্টেংগলটো আছিলে যাৰ 5টা ইকুৱেল পাৰ্টছ আছে হেতুক আমি আকো আৰু দুটা ভাগত ডিভাইড কৰি দিম এতিয়া দুটা ভাগত ডিভাইড কৰি দিয়াৰ লগে লগে টোটেল কিমান আহি যায় 1 2 3 4 5 6 7 8 9 10 আহি গ'ল 10টা ইকুৱেল পাৰ্টছ আহি গ'ল যোনটো হৈছে ডিনমিনেটৰ পাৰ্ট আৰু আমি ফ্ৰেকশ্যনটোতো ডিভাইড কৰি দিওঁ একো এক্সট্ৰা ড্ৰ কৰিব নালাগে ইয়াতে আমি ফ্ৰেকশ্যনখিনি চালে হ'ল এতিয়া কেইটা শেডেড ফ্ৰেকশ্যন আছে পাৰ্ট আছে তো এটা দুটা তিনিটা তলত আছে আৰু তিনিটা চাৰিটা পাঁচটা ছটা তো সেইটোতো আমি পাইছোঁ ইয়াতে 6 তো তাৰ মানে 3/5 টো আমি ক'ব পাৰোঁ এতিয়া হৈ গ'ল 6/10 তো এইখিনিত আমি লিখি দিম তো ইয়াৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো হৈছে 6/10 Found a way to have tenths without changing the amount that's represented. The same amount is still shaded, but now we have tenths. So our denominator doubled. We multiplied it by 2. We have twice as many pieces. But look at what happened to our numerator. Instead of 3 pieces, now we have 1, 2, 3, 4, 5, 6 pieces. It also doubled. It also was multiplied by 2. Because if we double all of the pieces, well, then the shaded ones will also double. Each of those pieces also split in 2. So now there's twice as many shaded pieces. So 3/5 can be rewritten as 6/10. 3/5 is equal to 6/10. And again, we didn't change the fraction. We didn't change how much was shaded. 3/5 and 6/10 represented the same amount. We just changed the denominator and wrote it a different way. So 3/5 can be rewritten in tenths as 6/10. তো এইটোৱে ক'ব বিচাৰিছে যে আমি যোনটো অৰিজিনেল আমাৰ যোনটো ফিগাৰ আছে ফিগাৰত আমি শেডেড পৰ্চনটো আমাৰ তিনিটা পাৰ্ট আছিলে আউট অফ 5 ইকুৱেল পাৰ্টছ ৰাইট তো সেইটো আমি একো চেঞ্জ কৰা নাই আমি জাষ্ট কি কৰিলোঁ ডিভিজনছখিনি বহাই দিলোঁ তো ইকুৱেল পাৰ্টছ যদি আগতে প্ৰথমতে 5 আছিলে তেনেহ'লে নতুন ইকুৱেল পাৰ্টছ হৈ যাব 10 তো সেই 10 হৈ যোৱাৰ লগে লগে তাৰমানে কি হৈ গ'ল ডাবল হৈ গ'ল তো যদি আমাৰ অৰিজিনেল 5টা ইকুৱেল পাৰ্টছ আছিলে ডাবল হৈ পেলাই 10 হৈ গ'ল যোনটো আমি ইয়াতে দেখুৱাইছোঁ 5 × 2 10 আৰু তলত যদি ডাবল হৈছে ওপৰ নিউমাৰেটৰ পাৰ্টটো ডাবল হ'ব তাৰমানে অৰিজিনেলি যদি আমাৰ তিনিটা শেডেড পাৰ্ট আছিলে তেনেহ'লে ডাবল হৈ গ'লে কি হৈ যাব 6 হৈ যাব তো আৰু এইটো এক্সেক্টলি সেইটোৱে পাইছোঁ আমি And now for 7/2, we want a denominator of 10. So we could draw it out, or we could try to use this pattern we just noticed up here to figure out how to make halves turn into tenths. To get from fifths to tenths, we had to double or multiply by 2. To get from halves to tenths, we'd have to multiply each of our pieces times 5. Times 5. Each of our halves would be split into 5 pieces. So we'd multiply 2 times 5 to get tenths. And like the pattern. তো এতিয়া ঠিক তেনেকৈ 7/2 এতিয়া ডিনমিনেটৰটো 10 বনাব লাগে এইটো একেবাৰে চিম্পল কাম হৈ গ'ল তো আমি কি কৰিম এতিয়া তো আমি কৈ আছোঁ যে 7/2 এতিয়া নতুন ফ্ৰেকশ্যন এটা বনাব লাগিব যাৰ ডিনমিনেটৰটো হ'ব 10 আৰু সেই চেম ফ্ৰেকশ্যনটো ইউজ কৰিব লাগিব তাৰমানে আমি ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো ওলাব চেষ্টা কৰি আছোঁ তো এতিয়া 2ৰ লগত কাক মাল্টিপ্লাই কৰিলেনো আমি 10 পাওঁ তো সেইটোতো একদম চিম্পল হয় 2ৰ লগত যদি আমি 5ক মাল্টিপ্লাই কৰি দিওঁ তেনেহ'লে আমি 10 পাই যাওঁ তো তাৰ মানে চিমিলাৰ ফেশ্বনত আমি নিউমাৰেটৰটো ওলাই ল'ব পাৰিম তো 7ক কাৰ লগত মাল্টিপ্লাই কৰিম চেম নম্বৰ 5ৰ লগতে মাল্টিপ্লাই কৰিম তেতিয়া আমাৰ নিউমাৰেটৰটো ওলাই আহিব তো 7 5 যা কিমান হয় 35 তো তাৰ মানে আমাৰ 7/2 হৈ যাব ইকুৱেলছ টু 35/10 আৰু এইটো ভিজুৱেলি তোমালোকে কৰি চাব পাৰা এক্সেক্টলি চেম টু চেম আনচাৰ ওলাব তো মই ছাজেষ্ট কৰিম এইটো ভিজুৱেলি কেনেকুৱা 7 হাফছ তো এইটো 7 হাফছ ভিজুৱেলি কেনেকুৱা চাব পাৰে সেইটো তোমালোকে ট্ৰাই কৰিবা আৰু এইবোৰ বিষয়ে আমি অলৰেডি বহুত ডিটেইলছত কথা পাতি থৈছোঁ মই এটা জাষ্ট এটা চিম্পল হিণ্ট দি দিওঁ তো যিহেতু আমাৰ দিয়া গৈছে 7/2 তো এইটোক আমি কি বুলি ক'ব পাৰোঁ ওপৰত নিউমাৰেটৰ আছে 7 তো আমি 7 লিখি দিলোঁ তলত যেহেতু 2 আছে তো আমি এইটো ক'ম হাফ বা হাফছ 7 হাফছ প্লুৰেল তো তাৰমানে ইয়াতে হাফছ মানে কি হৈ গ'ল 1 হাফ তো কেইটা 1 হাফ আছে 7টা 1 হাফ আছে তো তেনেহ'লে আমি এনেকৈ কৰি ল'ম এনেকুৱা এটা ৰেক্টেংগুলে লৈ লৈছোঁ বাৰু এইটোক দুটা ভাগত ভাগ কৰি দিছোঁ ঠিক আছে এনেকুৱাকৈ ধেৰ ৰেক্টেংগুল লৈ ল'বা এনেকুৱাকৈ তো আৰু লৈ লওক কেইটামান আৰু এটা এণ্ড আৰু এটা ঠিক আছে তো গোটেইকেইটা ইকুৱেল হ'ব লাগিব দেখাত অলপ হেৰি হৈছে তো আমি এইকেইটাকো ডিভাইড কৰি লওঁ 7 হাফছ কৈছে তো 7 হাফৰ মিনিংটো এইটোৱে হৈ গ'ল 1 2 3 4 5 6 7 ঠিক আছে তো ইয়াতে আমি 7টা হাফছ লৈছোঁ
এইটো হৈছে 7/2 তো এইটোক যদি আমি 35/10 কৰি দিওঁ তেনেহ'লে এইটো কেনেকুৱা হ'ব তো এইটো ট্ৰাই কৰি যাব বহুতেই ইণ্টাৰেষ্টিং হয় Pattern showed us up here, if the denominator is multiplied by a number, we multiply the numerator by the same number because those shaded pieces would also be split 5 times. So we'd multiply our 7 times 5 also. These should match. The numerator and denominator are multiplied by the same number, and 7 times 5 is 35. So 35/10 is equal to 7/2. So to change these two fractions to have a common denominator of 10, 3/5 will become 6/10 and 7/2 will become 35/10. তো এইটোৱে আছিলে আমাৰ আজিৰ সেশনটো তো আমাক দুটা ফ্ৰেকশন দিয়া থাকিব দুটাৰ কিন্তু ডিনোমিনেটৰটো কমপ্লিটলি ডিফাৰেণ্ট থাকিব ফৰ এক্সাম্পল এইটো এক্সাম্পলত আমাৰ এটা ডিনোমিনেটৰ দিছে 5 আৰু আনটোৰ ডিনোমিনেটৰ দিছে 2 আৰু আমাক কুৱেশ্যনত সোধা গৈছিল যে এই দুটা ডিনোমিনেটৰক এটা কমন ডিনোমিনেটৰ বনাব লাগে যোনটো হৈছে 10 আমি ভিজুৱেলিও চালো সেইটো কেনেকা কৰিব পাৰে আৰু আমি এইটো এনালিটিকেলিও চালো এইটো কেনেকা কৰিব পাৰে এনালিটিকেলি মিনিং হৈ গ'ল এইটো আমি ষ্টেপ বাই ষ্টেপ মানে এইটো মাল্টিপ্লিকেশ্যন কৰি পেলাই কমন মাল্টিপ্লায়াৰ দি আমি নিউমাৰেটৰ ডিনোমিনেটৰটোক কমন বনালো বোথ সাইড তো এইটো আছিলে আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ